ঘিলামৰত আঠ বছৰীয়া স্কুলীয়া ছাত্ৰীৰ মৃতদেহ পানীৰ পৰা উঠায় ভাৰতীয় দুৰ্গা পূজা আনন্দৰ মাজতে আছে বিয়লি ঘিলামৰ আৰক্ষী থানা অন্তৰ্গত পুৰণি গোবিন্দপুৰ এগৰাকী আঠ বছৰীয়া স্কুলীয়া ছাত্ৰীৰ শলীল সমাধিক হোৱাৰ ঘটনাই অঞ্চলবাসীক মিয়মান কৰি তুলিছে প্রাপ্ত খবৰ অনুসৰি ঘিলামৰৰ দেউলীয়া গাঁও পঞ্চায়ত অন্তৰ্গত পুৰণি গোবিন্দপুৰ প্ৰাথমিক বিদ্যালয় তথা বিশেষভাৱে সক্ষম ব্যক্তি ৰবীন্দ্ৰ বৰুৱাৰ কন্যা দ্বিতীয় শ্ৰেণীৰ ছাত্ৰী দীপালী বৰুৱাই বিদ্যালয়ৰ পৰা ঘৰলৈ আহি আহাৰ গ্ৰহণ কৰি লগৰীয়াৰ ওচৰলৈ ওলাই আহি উভতি নহাত পিতৃ মাতৃয়ে বিচাৰ খোচাৰ কৰি থকাৰ সময়তেই ওচৰৰে দবোৱা বিলৰ পাৰ প্ৰত্যক্ষ দৰ্শীয়ে ছাত্ৰীগৰাকীৰ চেণ্ডেলযোৰ প্ৰত্যক্ষ কৰে সদায়বশতঃ স্থানীয় ৰাইজে বিল গভীৰলৈ গৈ অৱশেষত ছাত্ৰীগৰাকী নিজৰ দেহটি উদ্ধাৰ কৰি ঘিলামৰা আৰক্ষীৰ সহায়ত ঘিলামৰা প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত ঘোষণা কৰে